নমস্কাৰ, আপোনালোকে ইতিমধ্যে খবৰটো পালে। এটা বহুত দুখ লগা মৰ্মাহত খবৰ যে আমাৰ অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া বৰ্তমান নাই। আজি 5:30 বজাত GMCHত, গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত, তেওঁ অন্তিম নিশ্বাস ত্যাগ কৰিলে। আৰু বহুত দিনৰ পৰাও পৰা তেওঁ যুঁজি আছিলে মৃত্যুৰ সৈতে। মানে তেওঁৰ কৰোণা হৈছিলে, কৰোণা পজিটিভ হৈছিলে, আৰু এটা বহুত বয়সো হৈছিলে তেওঁৰ, 86 বছৰত তেওঁ শেষ নিশ্বাস ত্যাগ কৰিলে। মই আজি খবৰ পাইছিলোঁ দিনৰ ভাগতে, দুপৰীয়ামান সময়ত, যে তেওঁ শৰীৰৰ বেছিভাগ অংগ বিকল হৈ পৰিছিলে। আৰু তেতিয়া মই ভাবিছিলোঁ, তেতিয়া মই ভগৱানক প্ৰাৰ্থনা কৰিছিলোঁ যাতে তেওঁ সুস্থ কৰি তোলে তেওঁক। কিন্তু নিয়তিৰ ওচৰত তেওঁও হাৰ মানি গ'ল। আৰু সঁচাই আমাৰ নৱপ্ৰজন্মৰ মাজতো তেওঁ এজন এনেকুৱা ৰাজনীতিবিদ আছিলে, তেওঁ কিছুমান কথা আমাৰ সদায় মনত ৰৈ যাব, যেনেধৰণে মিছা ক'লে কিডাল হ'ব, এই বাদ দিয়াহে, এইবিলাক সদায় মনত ৰৈ যাব। আমাৰ যুৱচামৰ মাজত এনেকুৱা এজন ৰাজনীতিবিদ, ইমান এজন জনপ্ৰিয় আমাৰ সকলোৰে কাৰণে, হয়তো আৰু ইমান সহজে দ্বিতীয়জন নোলাব। আৰু এনেকুৱা এজন ৰাজনীতিত তেওঁৱে আছে, আমাৰ তৰুণ গগৈ ডাঙৰীয়া, যাক বেয়া পোৱা মানুহ হয়তো কোনো নোলাব। বহুত লোকে, অসমৰ বহুত লোকেই মৰম দিয়ে। আৰু তেওঁ যোৰহাটৰ হয়, আৰু ময়ো যোৰহাটতে এতিয়া শিক্ষা গ্ৰহণ কৰি আছোঁ, JB কলেজ। আমাৰ JB কলেজতে প্ৰাক্তন ছাত্ৰ আছিল তেওঁ। আৰু সঁচাই বহুত মৰ্মাহত হৈছোঁ। আৰু সদায় এজন ৰাজনীতিবিদসকলৰ কাৰণে সদায় তেওঁ আদৰ্শ হৈ থাকিব। আৰু সুদীৰ্ঘকাল, 15 বছৰ তেওঁ অসমৰ মুখ্যমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিলে, এইটোতো বহুত ডাঙৰ উপলব্ধি আৰু এটা সোণালী অধ্যায় অসমৰ ৰাজনীতিৰ আজি অন্ত পৰিলে। তৰুণ গগৈ ডাঙৰীয়াৰ বিদেহী আত্মাই যেন চিৰশান্তি লাভ কৰক, এয়াই মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। তৰুণ গগৈ ডাঙৰীয়া, সদায় আপুনি আমাৰ অন্তৰৰ মাজত সদায় আপুনি অমৰ হৈ থাকিব। প্ৰতিজন অসমীয়াৰ মাজত আপুনি সদায় চিৰদিন অমৰ হৈ থাকিব।